নাই হতে লড়ালড়ি হল কারণে মানে ঘর ভিডিও করবই না পালো এটা ইয়ারপর মানে গাড়ির ভিতরের মানে গিয়ে থাকতে ভিডিওটো আরম্ভ করছো আপনাদের ভিডিওটো চাই যাও কত গেছো কি করিম সকলখিনি আপনার দেখাই সকল এটা গিয়ে থাকো এখেত গেছে ইয়া গাড়ি চলাইছে আমি গই আছো আৰু বয়হেতে এতিয়া আহি আহি আমাৰ ঘৰত পালেহি আমাৰ ঘৰত বুলি ক'লে ভুল হ'ব ময়ো আছোহি বাহঁতৰ ঘৰত শিমলুগুৰি পথালিগড় কি আছিলে একদম কোঁৱৰ গাঁও আৰু ময়ো আগত আহিছোঁ বহুতবাৰ আগত এবাৰ আমি শ্বুটিং কৰি গৈছোঁ ইয়াত দুবাৰমান আহিলোঁ দুবাৰ নহয় তিনিবাৰ আহিলোঁ তাৰপৰা আজি আকৌ আমি শ্বৰ্ট ফিল্ম এখন কৰিব আহিলোঁ এইফালে বৌ আহিলে আৰু ককাইদেউ আহিলে আৰু খুব ধুনীয়া এটা ষ্টৰী সেই কাহিনীটো কিন্তু বহুত সাংঘাতিক ধৰণৰ কাহিনী সোমাই আছে তাত মানুহৰ মাজলৈ খুব ধুনীয়া মেছেজ যাব গতিকে আমি ভাবো সেই কাহিনীটো আপোনালোকে চাই ভাল পাব আজি বৌ আহিছে বৌ মোৰ মা হ'ব আৰু বিশেষ বেলেগ বহুতখিনি কিবা কিবি হ'ব লগা আছে কাহিনীটোত কিন্তু এতিয়া গোটেইখন কৈ নিদিওঁ আমি নবৌ আৰু ময়ো এইবাৰ প্ৰথম কৰিম কি হ'ব নাজানো অলপ ভয় লাগি আছে বাৰু কাৰণ বহুত ৰিস্কৰ কথা আছে যদি ভিডিঅ'টো বা শ্বৰ্ট ফিল্মখন যদি বেয়া হ'বলৈ হয় এজনৰ মানে চেনেলটোৰ কথা আছে সেইকাৰণে আপোনালোকে আশীৰ্বাদ কৰক যাতে মই ভালকৈ কৰিব পাৰোঁ মানে আগুৱাই যাব পাৰোঁ তাকে কামনা কৰিছোঁ আৰু এই যোনখন নেকি আমাৰ এতিয়া শ্বৰ্ট ফিল্ম বা শ্বৰ্ট ফিল্মৰ নামটো এতিয়ালৈকে নামাকৰণ কৰা হোৱা নাই আমি নাম দুটা বাছি থৈছোঁ কিন্তু নামটো দুটাৰ ভিতৰত এটা দিম সেইকাৰণে আমি নামাকৰণ হোৱা নাই মানে এতিয়ালৈকে যেতিয়া হ'ব তেতিয়া আপোনালোকক জনাম হ'লেও বয়ে গম পাব বয়ে ক'ব আপোনালোকক এতিয়া ক'ব নোৱাৰিলোঁ পাছত আৰু বয়ে শ্বুটিঙৰ আঁৰৰ দৃশ্য কি কি হয় সকলোবোৰ দেখাই থাকিব আৰু চাই থাকিব যিসকলে এতিয়া বৌ চেনেলত ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ যদি মোৰ চেনেলৰ পৰা যদি কোনোবা চাই আছে মোৰ ফেমিলিৰ পৰা যদি কোনোবা ভিডিঅ' চাই আছে বৌকো মৰম দিয়ক আৰু মৰম দিলে সকলোৱে আগুৱাই যাব পাৰিম আৰু তাকে আৰু দেখাই থাকিব আজি বৌয়ে আজি লগ পাই বহুতখিনি ভাল লাগিলে কালিও আহিছিলে বৌয়ে কালি খালি ভিডিঅ' বনোৱা নহ'ল তেনেকৈ আজি বনোৱা হ'ল গতিকে বৌকো মৰম দিয়ক আমাকো মৰম দিয়ক আৰু ককাইদেউ আছে এইফালে ককাইদেউ মোবাইল টেপাত অকণমান ব্যস্ততা ভিডিঅ' চাই আছে মানে ন নে কি কয় আৰু এয়াও বৌ দেখাই দিব আৰু এতিয়া আমি শ্বুটিং আৰম্ভ কৰোঁগৈ কাৰণ আমাৰ দেৰি হৈ গৈছে আমি 8 বজাৰ পৰা শ্বুটিং আৰম্ভ কৰা কথা আছিলে কিন্তু এতিয়া 9:12 হৈ গ'ল গতিকে 9:12 আকৌ এতিয়া শ্বুটিং কৰা ঠাইলৈ যাওঁ মানে বেছিতো নহয় বাৰু ইয়াৰ পৰা বাকী বৌ দেখাই দিব আৰু এফালে সি আৰু এইফালে মই আৰু এইফালে চাওঁ এইফালে আমাৰ আজি কেমেৰা কৰিছে নয়ন নতুন নতুন মানে শিকাইছোঁ মই অলপ উঠি অহা প্ৰজন্মক প্ৰায় শিকাই থওঁ মোৰ প্ৰজন্মই বাৰু তথাপিও মানে নিজেও যিটো জানো আনকো শিকাওঁ হয়নে নহয় আৰু মোৰ সেইটোৱে বুলি ভাবোঁ আৰু এইফালে আমাৰ বাহঁতে ছাতি ধৰি আছে এইফালে বৌ আমাৰ ভিডিঅ' বনাইছে ইয়া আৰু এতিয়া মোৰ শ্বৰ্টটো দি লওঁ ধুনীয়াকৈ আহি কিনে কি ক'বা মাক মোক পইচা 10,000 টকা দে মই ৰাতিপুৱাৰ পৰা কৈ আছো তোৰ মোৰ হাতত যে পইচা নাই মই এতিয়া ক'ৰ পৰা দিওঁ বেছি প্ৰশ্ন কৰি নাহিব মোক পইচা 10,000 টকা দিয়ক ৰহ মই নগেনৰ ঘৰৰ পৰা আহোগৈ আপুনি য'ত যায় গৈ থাকক মুঠতে আজি মোক পইচা 10,000 টকা লাগিবই কেমেৰা একচন কি হ'ল ধুনু মন মাৰি আছা যে মন নাই মৰা অ তই মোৰ পৰা পইচাবোৰ নি কেনেবাকে ছোৱালীৰ লগত খৰচ কৰা নাইতো নহ'লেনো তই মোক এনেকে পইচা খোজনে আগতেনো তই এনেকুৱা নাছিলি কোন হয় এইজনী এইটো চেলা দিব বহুত ধন্যবাদ আৰু আমাক খোৱা পাতি যতন লোৱাৰ বাবে ধন্যবাদ দেই আৰু এয়া কোন আছে আপোনাৰ এতিয়া চাহ খাই আছো আৰু তাৰপাছতে শ্বুটিং কামত লাগিম প্ৰথমবাৰ অভিনয় কৰিছোঁ আপোনালোকে সকলোৱে চাব আৰু মোৰ ডিস্ক্ৰিপশ্যনত লিংকটো দিছোঁ তাত গৈ আপোনালোকে চাব আৰু চাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চাহ তাহ খাই এতিয়া আকৌ কৰিবলৈ আৰম্ভ কৰিছোঁ মানে প্ৰথম কৰা তাতে
রোল বিলাক পাহৰি পাহৰি গৈছোঁ দেই, মানে কি লগালগ শিকাইছে, লগালগ কৰিছোঁ যে হ'লেও ভাল হৈছে বুলি কৈছে বাৰু, ভাল লাগিছে কথাটো শুনি, ভাল কৰিছে বুলি কৈছে। আৰু এইগৰাকী তোমাৰ নামটো কৈ দিয়াচোন। মই অসীমা বাইলুং হয়, মোৰ ঘৰ মৰাণ ৰাঙলিত, লগতে ময়ো এইখন কৰিছোঁ, দাদাই মই দুইজনে লগ লাগিয়ে লিখিছোঁ কাহিনীটো। দীপদিচাং দেউৰী দাদাৰ লগতে মই কাম কৰোঁ, আগতো আপোনালোকে সেই দীপদিচাং দেউৰী চেনেলটোত চালে মোক দেখা পাব, আমি দুইজনে লগতে কৰি আছোঁ। আজি শ্বৰ্ট ফিল্মখনো আমি কৰিছোঁ, আৰু দাদা নয়ন দাদা বুলি কয় সেইজন দাদা আছে, এই খুৰী আছে, আৰু বহুত সেনেকৈ আছে মানুহ। আৰু নয়ন, তোমাৰ নাম নয়ন আছিলে আকৌ ন? হা হা, মোৰ নাম নয়ন থাকুৱা, এই কিন্তু মোৰ ইউটিউব চেনেল আছে নয়ন চুমু বুলি আছে, ত' মোৰ নিক নাম চুমু, ত' মই নিজৰ নামটোকে মানে কালচাৰেলত নয়ন চুমু বুলি ৰাখিছোঁ মানে কৰি আছে আমাৰ লগত, মানে আগতে কৰি থকা এইবিলাক দেই চব, মই হে একেবাৰে নতুন, কি হৈছে নাজানো। বহুত ধুনীয়াকৈ কৰিছে, আপোনালোকে এখন চালে গম পাব, বহুত ধুনীয়া এটা চৰিত্ৰত মানে খুৰিয়ে কৰিছে, বহুত ভাল লাগিছে, সকলোৱে চাব। আৰু এইফালে দীপদিচাং দেউৰী বহি আছে, স্ক্ৰিপ্ট চাইছে, মানে আমাক শিকাব লাগিব সেইকাৰণে চাই আছে। দুই এবাৰ ভুল হয় তথাপিও মানে পাছত আকৌ ধুনীয়া হৈ যায়, আৰু ভুলটো আমাৰো হয়, চবৰে ভুল হয়, ভুল কাৰ নহয়, কিন্তু তাকে আৰু, যিকোনো কাম এটা মন দি কৰিলে বেছি ভাল, চবেই মন দিছে বাৰু, কোনো মন নিদিয়াকৈ নাই, আৰু সকলোৰে কষ্ট হৈছে, যিটো ৰ'দ, টিকা ফটা ৰ'দ বুলি ক'ব লাগিব, মানে টিকা ফটা ৰ'দত চবেই কৰি থকা হৈছে, এবাৰ ঘৰত, এবাৰ বাহিৰত, এবাৰ আলিত, এবাৰ ৰাস্তাত, এই পুৰা ৰ'দ কৰি আছোঁ, বহুত কষ্ট হৈছে। সকলোৱে চাব শ্বৰ্ট ফিল্মখন, আৰু খুব কম দিনৰ ভিতৰতে আপোনালোকৰ মাজলৈ এৰি দিম, আৰু বয়ে ব্লগ বনাই আছে, আপোনালোকক আমাৰ মানে শ্বুটিঙৰ আঁৰৰ দৃশ্য দেখাই আছে, গতিকে চাই থাকক, বৌকো মৰম দিয়ক, মামণি বৰা ইউটিউব চেনেলটো যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰি থোৱা নাই, ছাবস্ক্ৰাইব কৰি লওক, ছাবস্ক্ৰাইব কৰি কিনে অল কৰি দিব, তেতিয়া প্ৰত্যেকটো আপডেট মানে পোনে দিয়াৰ লগে লগে আপোনালোকে পাব, আৰু বৌকো মৰম দিয়ক, আমাকো মৰম দিয়ক, আৰু শ্বৰ্ট ফিল্মখন আপোনালোকে আগুৱাই নিব লাগিব, আমাৰ শ্বৰ্ট ফিল্মখন, গতিকে আপোনালোকে সকলোৱে চাব, সেয়া আৰু বৌয়ে দেখাই দিব বাকীবোৰ। এনেকৈ ক'বা প্ৰথমতে মোবাইল টেপি আছা, চিধা এইফালে চোৱা, চাই লোৱা, এনেকৈ আহিবা, এনেকৈ আহিলা, চৰি অভিজিত, ইমান দেৰি কৰিলা, এনেকৈ ক'বা, তাতে আহিবা, অ'কে, ইমান দেৰি কৰিলা যে, ঘৰত কাম কৰি থাকোঁতে দেৰি হৈ গ'ল, হ'ব দিয়া, একো নাই, এতিয়া যাওঁ ব'লা। আৰু তোমাৰ যে এই ধুনীয়া হাঁহিটি, আৰু ধুনীয়া চকুজুৰি, আৰু ইমান ধুনীয়া দীঘল চুলি, সঁচাকৈ মোক বহুত পগলা কৰিছে অ। শ্বুটিঙৰ কাৰণে এয়া ময়ো গৈছোঁ পাছে পাছে, আৰু আহিবলৈ আছে, পাছে পাছে আহি থাকিব আৰু। এয়া আমি পাইছোঁহি শ্বুটিঙৰ ঠাই, এতিয়া শ্বুটিঙত অলপ অলপ দৃশ্য দেখাম বুলি ভাবিছোঁ আপোনালোকক। আজি ইয়াতে মোৰ দোল নাই, এইখিনিতে দলংখনতে লোৱা হ'ব। আমি মানে ওলাই আহিছোঁ, এতিয়া বতৰটো আজি খুব ভাল, বৰষুণ দিছে, খুব বেছি ভাল লাগিছে, সেইকাৰণে চাই থাকিব। Rolling. Roll camera action. Ritu? Go yes. আমি ঘূৰি আহিছোঁ, হৈ গ'ল এইটো শ্বুটিং,
আকৌ যাওঁ বেলেগে ঠাইলৈ গৈ আছোঁ চাই থাকিব। শেষলৈকে চাব দেই, শেষলৈকে চালেহে মানে কেনেকুৱা কি হ'ব সকলোখিনি গম পাই থাকিব। এইগৰাকীয়ে বহুত কষ্ট কৰিছে কিন্তু আজি এইগৰাকীয়ে আজি ওলাব, আজি ওলাব, আজি মানে দেখাব আৰু, কিন্তু কি দেখাব দেখাব আৰু চালেহে গম পাম। এই আমাক খাবৰ কাৰণে যোগাৰ দিছে একদম পুৰা। তোমাৰ তোমাৰ ভণ্টি হয় হয়নে? কৈ দিয়া শ্বুটিং আৰম্ভ কৰিব লৈছে, গেছ চেঞ্জ কৰা হ'লেই আছে। মানে নয়নালৈ আহিছো আকৌ মোলৈ চাগে এইটো ডাইলত দিবা, নয়নালৈ যায় তোমাক যে ই এনেকে কৈছে, কোন হয় এইটো? এই আমি আকৌ ওলাইছো আৰু এগৰাকী একদম নতুনকৈ দুগৰাকী ওলাইছে দেই, এই দুগৰাকী এতিয়া আমি ওলাম, ওলাব এতিয়া। ইহঁতৰ শ্বৰ্ট আছে আজি, এইফালে বৌ আফালে ইয়াৰ শ্বৰ্ট আছে, তাৰপিছত ইয়াৰ মোৰ আছে মাৰ। আৰু এই ঘৰ মালিকনে ঘৰটো দেখিছে, এয়া দেখুৱাই দিছোঁ সকলোকে, আহি আছে বলক পাছত এখন লগ পাম। এতিয়া গৈ আছোঁ, আমাৰ এতিয়া অভিনয় আছে। গাঁওখনৰ পৰাই মানুহে পৰা ধাৰলে ধাৰ ল'লা, ধাৰ ল'লা বুলি কোনো হ'ব নহ'ব নহয় সকলো মুখে মুখে কেৱল ধৰা কথা। তই ভাবি ল তই কাৰোবাৰ পইচা দৰ্জাখনো খোলা আছে দেখোন, ভিতৰত কিবা খুৰিমা শুনাৰ নিচিনাই লাগিছে দেখোন। সোমাই কিনে ইয়াত হ'ব মানে, এই সোমোৱাটো কাটি দিম, সেই ৰাস্তাটো হাতত ল'ম তোৰ, এইটোৰ পৰা এইটো ল'ম, তোৰ খাই আহিছিলি তই মানে আগতো খাই আহ, তোক কেতিয়াবা খং উঠি ধৰি লওক কেচ পাতে সেইকাৰণে।